सर्वेभ्यो नमो नमः मोर এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আগৰ ভিডিঅ'বোৰত মই বৰ্ণ, লিংগ, পুৰুষ, সৰ্বনাম পদ ইত্যাদিৰ বিষয়ে আলোচনা কৰিছো। আজি আমি বিভক্তিৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো। আমি এই টপিকটো অলপকৈ শিকি যাম প্ৰত্যেক দিনে। আমি একেলগে গোটেইখিনি শিকিব নোৱাৰো এদিনত। আৰু আমি সকলোৱে জানো বিভক্তি অবিহনে আমি সংস্কৃত শিকাটো সম্ভৱ নহয়, কাৰণ সংস্কৃতৰ মানে কি সংস্কৃত ভাষাটো শিকিব লাগিলে আমি বিভক্তিৰ বিষয়ে ধুনীয়াকৈ জানিব লাগিব। ধৰক বিভক্তিৰ ব্যৱহাৰ কিদৰে হয়, বিভক্তি কি ইত্যাদি আমি যাতে প্ৰত্যেকটো বিষয় বুজি পাওঁ বিভক্তিৰ, সেই কাৰণে আমি সৰু সৰু বিষয়বোৰৰ পৰা আৰম্ভ কৰি যাম। অলপকৈ শিকিম আমি প্ৰত্যেক দিনে, কিন্তু যাতে যিখিনি শিকো আমি ভালদৰে শিকো, বুজি পাইছে? সেইখিনি ভালদৰে শিকিম আৰু সেইখিনিৰ ভালদৰে প্ৰয়োগ কৰিব পৰা হ'ম, তেতিয়াহে আমাৰ বিভক্তি শিকাটো সাৰ্থক হ'ব। আমি প্ৰথম অকল বিভক্তিটো শিকিম, তাৰ পিছতে কাৰক বিভক্তিলৈ যাম। কাৰক বিভক্তিটো মানে বহুত দীঘল আছে, আমি জাষ্ট পাৰ্টকৈ এটা বস্তুকে শিকি যাম, ঠিক আছে? বিভক্তি কি পোনপ্ৰথমে আমি সেইটো জানি লওঁ, ঠিক আছে? আহক বিভক্তিনো কি আমি পোনপ্ৰথমে জানো। প্ৰাতিপদিকৰ পিছত যোগ হোৱা বিভক্তিক শব্দ বিভক্তি বোলে, ঠিক আছে? আমি শব্দ বিভক্তি কি জানিলোঁ, বিভক্তিকো ভিন্ন ভাগত ভাগ কৰিছে, মানে শব্দ বিভক্তি, কাৰক বিভক্তি ইত্যাদি ধৰণে মানে ভাগ কৰা আছে। আৰু আমি অকল বিভক্তিৰ বিষয়ে জানিম এতিয়া, মানে বিভক্তিনো কি, ঠিক আছে? প্ৰাতিপদিকৰ পিছত যি বিভক্তি যোগ হয় সেইটোক শব্দ বিভক্তি বোলে, ঠিক আছে? প্ৰাতিপদিকটো আমি আগতে গমেই পাইছোঁ, আমি যিবোৰ শব্দ ব্যৱহাৰ কৰোঁ তাৰ মূলটোৱে হৈছে প্ৰাতিপদিক, ঠিক আছে? আমি যিবোৰ আগতে অকাৰান্ত, আকাৰান্ত, ইকাৰান্ত, পুংলিংগবাচক, স্ত্ৰীলিংগবাচক, নপুংসক লিংগবাচক শব্দ শিকিছোঁ, সেইবোৰৰ মূলবোৰতো মই কৈয়ে আহিছোঁ আগতে। ধৰক সৰ্বনাম পদবোৰ যে আমি শিকিলোঁ, সেইবোৰতো মই মূল কি, আমি যিটো মূল বুলি কৈছোঁ, মানে সৰ্বনামবোৰৰ মূল, সেইবোৰেতো প্ৰাতিপদিকৰ পৰাইতো আমাৰ ব্যৱহাৰ হৈছিল, সেই প্ৰাতিপদিকটোৰ কথা আছে। ইয়াত দিছে প্ৰাতিপদিকৰ পিছত যোগ হোৱা বিভক্তিক শব্দ বিভক্তি বোলে। সেই প্ৰাতিপদিকবোৰৰ পিছত যি বিভক্তি যোগ হয় সেইটোকে শব্দ বিভক্তি বুলি কোৱা হয়, ঠিক আছে? এইখিনি বুজি পাইছোঁ। প্ৰাতিপদিকৰ পিছত যোগ হ'ব লাগিব, কিন্তু আমি সেইটো জানিব লাগিব, সেইটো মনত ৰাখিব লাগিব, ঠিক আছে? আমি আন এটা সংজ্ঞা চাই লৈছোঁ, সংখ্যা কাৰক বোধয়িত্ৰী বিভক্তিহি। সংখ্যা আৰু কাৰকৰ যিয়ে বোধ কৰায় সেই বিভক্তি, ঠিক আছে? ইয়াত মই সেইটো দি দিছোঁ, অৰ্থাৎ যিয়ে সংখ্যা আৰু কাৰকৰ জ্ঞান দিয়ে তাকেই বিভক্তি বোলে, বা সেয়াই বিভক্তি। যিয়ে আমাক সংখ্যা আৰু কাৰকৰ জ্ঞান দিব সেইটোৱে হৈছে বিভক্তি। আমি সংখ্যাটোৰ জ্ঞান পাব লাগিব বিভক্তিৰ সহায়ত। মানে ধৰক সংখ্যাৰ জ্ঞান মানে কি, এটা নে দুটা নে বহুকেইটা, সেইটোৰ জ্ঞান আমি বিভক্তিৰ সহায়েৰে পাব লাগিব। মানে বস্তু এটা আমি দেখিলে, ধৰক আমি এটা বাক্য এটা ব্যৱহাৰ কৰিব লাগে, মানে এটা থাকিলে কেনেদৰে ব্যৱহাৰ কৰিম, দুটা থাকিলে কেনেদৰে ব্যৱহাৰ কৰিম, তিনিটা বা তিনিটাতকৈ বেছি থাকিলে কিদৰে ব্যৱহাৰ কৰিম, সেইটোৰ কথা হৈছে। মানে সেইবোৰৰ জ্ঞান দিব লাগিব, ঠিক আছে? সংখ্যাৰ জ্ঞান আৰু কাৰকৰ জ্ঞান। কাৰকটোৰ বিষয়ে আমি পিছত ভালদৰে আলোচনা কৰিম। এই বিভক্তিৰ প্ৰসংগত আমি 6টা কাৰক পাওঁ, কাৰক বিভক্তি অৰ্থাৎ সেইকেইটা আমি পিছত ভালদৰে জানিম। আমি এতিয়া গম পাম যে যিয়ে সংখ্যা আৰু কাৰকৰ জ্ঞান দিয়ে, আমি ইয়াত গম পাব লাগিব যিয়ে যিটো বস্তুৰ দ্বাৰা আমি সংখ্যা, কিমান সংখ্যা আছে, আৰু কাৰক মানে হৈছে যিয়ে সৰ্বনামৰ লগত ক্ৰিয়াৰ সম্বন্ধ কৰায়, মানে সৰ্বনাম আৰু ক্ৰিয়াৰ সম্বন্ধ যিয়ে কৰায়, মানে বুজি পাইছেনে? যিয়ে সৰ্বনাম আৰু ক্ৰিয়াৰ মাজত এটা সম্পৰ্ক স্থাপন কৰে তাকেই কাৰক বুলি কোৱা হয়, ঠিক আছে? কাৰকটো বুজি পালোঁ। কাৰকটো হ'বলৈ হ'লে সৰ্বনাম আৰু ক্ৰিয়াৰ মাজত এটা সম্পৰ্ক হ'ব লাগিব, সম্পৰ্ক থাকিলে কাৰকৰ সৃষ্টি হ'ব, ঠিক আছে? আমি কাৰকটো বুজি পালোঁ ইয়াৰ প্ৰসংগতে। এতিয়া আমি এইটো বুজাত সহজ হ'ব। সংখ্যা কাৰক বোধয়িত্ৰী বিভক্তিহি। যিয়ে সংখ্যা আৰু কাৰকৰ জ্ঞান দিয়ে তাকেই বিভক্তি বোলে। আমি এতিয়া বিভক্তি কি ভালদৰে বুজিলোঁ। বিভক্তি হ'বলৈ হ'লে সংখ্যাৰ জ্ঞান থাকিব লাগিব আৰু কাৰকৰ জ্ঞান থাকিব লাগিব। আমি বিভক্তি বুজি পালোঁ, বিভক্তিত কোনো সমস্যা নাই, ঠিক আছে? আগলৈ কৰিছোঁ। আমি যে এই বিভক্তিটো পালোঁ, এই বিভক্তিনো কেইটা সেই বিষয়ে জানিব লাগিব ন? বিভক্তি সপ্তবিধা, বিভক্তি 7বিধ। তে যথা সেইবোৰ হ'ল প্ৰথমা বিভক্তি, দ্বিতীয়া বিভক্তি, তৃতীয়া বিভক্তি, চতুৰ্থী বিভক্তি, পঞ্চমী বিভক্তি, ষষ্ঠী বিভক্তি, সপ্তমী বিভক্তি, স, ঠিক আছে? আমি কেইটা পালোঁ? ইয়াতে যে মই ছটো ব্যৱহাৰ কৰিছোঁ, ছটো শেষত দিছোঁ, ছ মানে আৰু, ঠিক আছে? মানে সংস্কৃতত আৰুটো শেষৰ পিনে ব্যৱহাৰ কৰে, ঠিক আছে? এই 7টা বিভক্তিৰ উপৰিও এটা বিভক্তি নহয় বাৰু, এইটো সম্বোধন আছে। আমি কাৰোবাক মাতিলে কিদৰে মাতিম এইটোও পোৱা যায়,
মানে কাৰোবাক আমি মাতিলে কিদৰে মাতিম, মানে এজন থাকিলে কিদৰে মাতিম, দুজন থাকিলে কিদৰে মাতিম, বা ধৰক তিনিজন বা বহুজন থাকিলে কিদৰে মাতিম, সেইটোৰো এটা বিভক্তি থাকে। বিভক্তিৰ ভিতৰতে ধৰা হয়, কিন্তু সেইটো বিভক্তি নহয়, সেইটো সম্বোধনত ধৰা হয়। ঠিক আছে, আমি সেইটো জানিব লাগিব, সেইটোৰ ব্যৱহাৰ কৰিব লাগিব, আমি ব্যৱহাৰ আছে, আমি এইটো পাওঁ। ঠিক আছে, যেতিয়া আমি এই 7টা বিভক্তিক 3টা বচনত ভাগ কৰিম, একবচন, দ্বিবচন আৰু বহুবচনত, তেতিয়া আমি ইয়াৰে 21টা ৰূপ পাম। ঠিক আছে, এই 21টা ৰূপৰ মানে 21টা চিহ্ন আছে। তত্ৰ একবিংশতি চিহ্নাহা প্ৰাপ্যন্তে, মানে তাত সেই 7টা বিভক্তিত 3টা বচনত, সেই 7টা বিভক্তিত 3টা বচনত আমি 21টা চিহ্ন পাম। ঠিক আছে, আমি সেই চিহ্নখিনিৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে এইখিনি বুজি পাইছে, বিভক্তি কি বুজি পাইছে, আমি বিভক্তি কি জানিলোঁ, তাৰ সেই 7টা বিভক্তিত এই 21টা চিহ্ননো কিদৰে ব্যৱহাৰ হয় সেই বিষয়ে চাওঁ আহক। এতিয়া আমি সেই 7টা বিভক্তিৰ 21টা চিহ্নৰ বিষয়ে চাম। ঠিক আছে, বিভক্তিহি একবচনম, দ্বিবচনম, বহুবচনম। ঠিক আছে, এতিয়া 7টা বিভক্তি কি কি চাই লৈছোঁ। প্ৰথমা বিভক্তিহি, দ্বিতীয়া বিভক্তিহি, তৃতীয়া বিভক্তিহি, চতুৰ্থী বিভক্তিহি, পঞ্চমী বিভক্তিহি, ষষ্ঠী বিভক্তিহি, সপ্তমী বিভক্তিহি। ঠিক আছে, এই 7টা বিভক্তি পালোঁ, ওপৰত 3টা বচন পালোঁ। আমি এইখন চাৰ্ট সদায় মুখস্থ ৰাখিব লাগিব, আমাক মানে সদায়ৰ কাৰণে জানিব লাগিব এইখন। ঠিক আছে, আৰু ধৰক ইয়াত যে মই অসমীয়াত এইকেইটা লিখি থৈছোঁ, এইকেইটা হৈছে এই 7টা বিভক্তি যেতিয়া আমাৰ প্ৰাতিপদিকৰ লগত যুক্ত হ'ব, তাৰপিছত আমি ব্যৱহাৰ কৰোঁতে সেইটো মানে কিদৰে ব্যৱহাৰ হ'ব, মানে সেইটো মই অসমীয়াত মানে লিখি দিছোঁ, তেতিয়া আমাৰ বুজি পোৱাত সহজ হ'ব। যেতিয়া আমি যিকোনো এটা শব্দ ল'ম, ৱালক শব্দটো ল'লোঁ, অকাৰান্ত পুংলিংগবাচক শব্দটো ল'লোঁ, যেতিয়া ৱালক শব্দটো প্ৰথমৰ একবচনত মানে প্ৰয়োগ হ'ব, ৱালকহ, ৱালকহ, তেতিয়া এনেকুৱা হ'ব লৰাই, মানে ল'ৰাজনে, সেনেকুৱা এটা ব্যৱহাৰ হ'ব। তেতিয়া এনেকুৱা ৱালক শব্দটোৰ মিনিং কি হ'ব, লৰাই, মানে ল'ৰাটোৱে, সেনেকুৱা এটা আহিব। ইয়াৰ যোগ হৈ যাব দ্বিতীয়া হ'লে, যেনেকৈ ৱালক ক'লোঁ, ৱালকম, ল'ৰাটোক, ল'ৰাটোক, সেনেকুৱা এটা মানে হেৰি আহিব আৰু। ঠিক আছে, ধৰক তৃতীয়া হ'লে ৰেডি দ্বাৰা, মানে ৱালকেনো মানে কি মিনিংটো কি হ'ব, ল'ৰাটোৰ দ্বাৰাই, ল'ৰাটোৰ সহায়েৰে, এনেকুৱা আৰু মানে। চতুৰ্থীত লৈ, ৱালকায়, মানে ল'ৰাটোক, ৱালকায়, ল'ৰাটোক, সেনেকুৱা এটা ক এটা মানে ক এটা যোগ হ'ব, বা লৈ, ল'ৰাটোক, ল'ৰাটোলৈ, বা ল'ৰাটোক, সেনেকুৱা। এতিয়া পঞ্চমীত হ'ব ৱালকাত, ৱালকাত, ল'ৰাটোৰ পৰা, এইটো মিনিং হ'ব। ষষ্ঠী হ'লে কি হ'ব, ৱালকস্য, ৱালকস্য, মানে ল'ৰাটোৰ, ৰ এটা যুক্ত হ'ব, ল'ৰাটোৰ। ঠিক আছে, সপ্তমীত হ'ব ৱালকে, মানে যেতিয়া সপ্তমীত যুক্ত হ'ব ৱালকে, তেতিয়া এইটো যোগ হ'ব, ল'ৰাটোৱে। ঠিক আছে, আমি এনেকৈ এইখিনি পিছলৈ ভালদৰে চাম। এতিয়া আমি চিহ্নকেইটাৰ বিষয়ে চাই ল'ম। এইখিনি প্ৰসংগটো ক'লোঁ, এইখিনি মুখস্থ ৰাখিব লাগিব আমি, এইখিনি ধুনীয়াকৈ জানি থ'লে আমি ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিম। ঠিক আছে, আমি এই 7টা বিভক্তিৰ চিনকেইটা চাই লৈছোঁ। মানে বিভক্তি একবচনম, দ্বিবচনম, বহুবচনম। প্ৰথমাত কি হ'ব, চু ঔ যশ, প্ৰথমতে তিনিটা হ'ব, চু ঔ যশ, মানে প্ৰথমত একবচনত হ'ব চু, দ্বিবচনত হ'ব ঔ, আৰু বহুবচনত হ'ব যশ। নেক্সট দ্বিতীয়ত আহিলে অম ঔ শশ, অম ঔ শশ, দ্বিতীয়ত হ'ব অম ঔ শশ, একবচন, দ্বিবচন, বহুবচন। ঠিক আছে, তৃতীয়ত হ'লে কি হ'ব, তা ভ্যাম ফিছ, তা ভ্যাম ফিছ। চতুৰ্থী বিভক্তিত হ'লে ঙে ভ্যাম ফ্যস, ঙে ভ্যাম ফ্যস, এইটো হৈছে চতুৰ্থী। যেতিয়া পঞ্চমী হ'ব ঙচি ভ্যাম ফ্যস, ঙচি ভ্যাম ফ্যস। যেতিয়া ষষ্ঠীত হ'ব ঙচ ওচ আম, ঙচ ওচ আম। সপ্তমীত হ'লে ঙি ওচ চুপ, ঙি ওচ চুপ, এই তিনিটা। ঠিক আছে, আমি বিভক্তিৰ বিষয়ে জানিব লাগিলে, কাৰক বিভক্তিৰ বিষয়ে জানিব লাগিলে আমাৰ এইখন চাৰ্ট ধুনীয়াকৈ মুখস্থ ৰাখিব লাগিব, তেতিয়াহে আমি বিভক্তি সুন্দৰকৈ পঢ়িব পাৰিম। ঠিক আছে, এইখিনি বুজি পাইছে। এবাৰ আমি একেলগে অভ্যাস কৰিছোঁ। চু ঔ যশ, অম ঔ শশ, তা ভ্যাম ফিছ, ঙে ভ্যাম ফ্যস, ঙচি ভ্যাম ফ্যস, ঙচ ওচ আম, ঙি ওচ চুপ। ঠিক আছে, এইখিনি আমি এইখিনি গোটেইখিনি চাই ল'লোঁ। ঠিক আছে, এইখিনিত কোনো সমস্যা নাই।
আমি 21টা ৰূপ পালোঁ তিনিটাকে মানে প্ৰত্যেকটো বিভক্তিতে তিনিটাকে 7টা বিভক্তিত 7 3 গুণ 21টা হ'ল ঠিক আছে এইকেইটা চিহ্ন আমি জানিলোঁ এই শব্দ বিভক্তিকে চুপ বিভক্তি বুলি কয় চুপ বিভক্তি বুলিনো কিয় কয় সেইটো মই কৈ দিছোঁ ইয়াৰে প্ৰথমাৰ একবচনৰ চু আৰু সপ্তমীৰ বহুবচনৰ প এই দুটা চিহ্নক লগ কৰি এই বিভক্তিখনক চুপ বিভক্তি বুলি কয় ঠিক আছে এই 21টা সিম্বলক একেলগে চুপ বিভক্তি বুলি কয় চুপ বিভক্তি কি বুজি পালোঁ কিন্তু অকল এইটো ইয়াতে এইটো চুপ বুলি আছে কিন্তু এইটো চুপ নহয় ইয়াৰ পৰা চুৰ পৰা ইয়াৰে চুটো লয় প্ৰথমাৰ আৰু সপ্তমীৰ বহুবচনৰ পটো লয় প চুপ এই দুটা লগ কৰি চুপ বিভক্তি বুলি কয় আমি চুপ বিভক্তি কি বুলি ক'লেও গম পাম যে এইখনৰ কথা কৈছে বিভক্তিৰ কথা কৈছে এইখনক চুপ বিভক্তি বুলিও কয় ঠিক আছে আমি চুপ বিভক্তি গম পালোঁ আমি চুপ বিভক্তি কি ভালদৰে গম পালোঁ ঠিক আছে ইয়াৰ পিছৰ ক্লাছত আমি বিভক্তিৰ প্ৰয়োগৰ বিষয়ে ভালদৰে আলোচনা কৰিম ঠিক আছে আজিলৈ ইয়াতে এৰিছোঁ মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ এনেদৰে মোৰ লগত জড়িত হৈ থাকিব আমি নতুন নতুন বিষয়বোৰ এনেদৰে আলোচনা কৰি যাম আজি বিভক্তি বিষয়টো আৰম্ভহে কৰিছোঁ বিভক্তি বহুত দীঘল বিষয় এইটো আমি অলপকৈ আলোচনা কৰি গৈ থাকিম ঠিক আছে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ সৰ্বে ভৱন্তু সুখিনঃ নমো নমঃ